কি খবৰ আপোনালোকৰ? মই প্ৰিন্স ভৰালে কৈ আছোঁ। আজিৰ পৰা 15-20 দিনৰ আগত অসমৰ অৱস্থা কি হৈছিলে? 15-20 দিনৰ আগত আপুনিতো জানে, ময়ো জানো, নিউজে চিউজে আমি চাই আছিলোঁ যে শিলচৰখন কেনেকুৱা হৈছিল। হাইলাকান্দি বৰাক উপত্যকাটো এক প্ৰকাৰ হেক কৰি পেলাইছিলে। শিলচৰ এনেকুৱা অৱস্থা হৈছিল, আপুনি ভাবক, মৃতদেহ আছিলে, মানুহ মৰি গৈছিল, জ্বলাবৰ কাৰণে জেগা নাই, পানীয়েই পানী চাৰিওফালে, মৃতদেহটো 4 মানুহে আনি পানীত উটুৱাই দিবলগীয়া হৈছিল। ইমান বেয়া অৱস্থা হৈছিলে, তাৰ মানুহ পানীৰ মাজত, এই এডিঙি পানীৰ মাজত আছিলে, কিন্তু তাৰ মানুহে খাবলৈ পানী নাই, পানীয়ে নাই তাত খাবলৈ, খাবলৈ পানী নাই। তাৰপিছত কি কৰে তেওঁলোকে? সেই নলাৰ পানী উঠাই দিয়ে, ৰাস্তাৰ পানী উঠাই দিয়ে, য'ৰ ত'ৰ পানী উঠাই মেলি গৰম কৰি সেই গেলা ঘোদা পানীসোপা তেওঁলোকে খাইছিলে, শিলচৰৰ মানুহে। কিন্তু এতিয়া 15-20 দিনৰ পাছত, বানপানীৰ পাছত শিলচৰখনৰ অৱস্থা কেনেকুৱা? বানপানীৰ পাছত শিলচৰখনৰ অৱস্থাটো চাবলৈ, মানে তাৰ ছিটুৱেশ্যনটো আৰু কেনেকুৱা এতিয়া বানপানীৰ পাছত, মানে তাত মোৰ বন্ধুৱে, ভাইটি এজন থাকে, বন্ধু নহয় ভাইটি এজন থাকে, দিবাকৰ বৰা বুলি কয়। দিবাকৰ বৰাই মানে জহনীয়া ছাগলী, দিবাকৰ বৰাই মানে চালে গোটেই বস্তু ওলাই গৈছিল শিলচৰ টাউনখনত, তাৰপৰা সি ভিডিঅ' কৰি দিছে মানে মোক শিলচৰৰ পৰা। গতিকে মই আজি আপোনালোকক শিলচৰত কি অৱস্থা বানপানীৰ পাছত, 15-20 দিনৰ পাছত কি অৱস্থা, সেইটো মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ। চাওকচোন এবাৰ। বলক তেন্তে ভতিজাক চিন্তি আমি যাওঁ শিলচৰলৈ। শিলচৰততো মই গৈ নাই পোৱা, আপুনি গৈ নাই পোৱা, যদি নাই পোৱা গৈ ভিডিঅ'টো চাই থাকক শেষলৈকে। এই দলঙৰ ওপৰৰ পৰা আমি এতিয়া শিলচৰলৈ গৈছোঁ। শিলচৰ কি ধুনীয়া শিলচৰ, যাব লাগিব, মই এদিন নিজে যাম। মানুহটো ইয়াত দেখিছে বংগভৱন, বংগভৱন পাৰ হৈ আমি শিলচৰত সোমামগৈ মানে। এই গৈ থাকিব, আমি এনেকৈ গৈ আছোঁ, আপোনালোকে চাই যাব দৃশ্যটো। টাউন সোমালোহি এতিয়া, এইটো ৰাস্তাত যে এমাহৰ আগত এই মানুহ মানে খোজকাঢ়িব নোৱাৰা পানী, হাঁ, এডিঙি পানী কোনে ক'ব, চাওক না, ইমান ধুনীয়া এতিয়া ৰাস্তা, মানুহ একদম নিজৰ জেগাত গৈছে, হাঁহি মানুহৰ মুখত, দেখিছেনে? হ্যাঁ, এইটো ৰাস্তাত যে মানুহে নাও চলাবলগীয়া হৈছিলে, ইয়াত একো নচলিছিলে, কোনে ক'ব? আজিৰ পৰা যদি অষ্ট্ৰেলিয়াৰ পৰা বা ক'ৰবাৰ পৰা এজন মানুহ আহে চাবৰ কাৰণে, এইটো এমাহৰ আগত কেনেকুৱা আছিলে কোনো নাভাবিবই না। চাওক না দৃশ্য, কি যে আচৰিত মানে অসমখন, মানে এই পানী, এই কিবা, এই কি নকওঁ, নক'ব আৰু। ৰ'ব ৰ'ব, এনেকৈ গৈ থাকোঁতে মোৰ কাহিনী এটালৈ মনত পৰিছে, মানে পোৱালি এটাৰ কাহিনী, ক মানত পঢ়ে আৰু। তাৰ মানে এটা প্ৰব্লেম আছে, বেমাৰ আছে কি, তাৰ সদায় ক্লাছত চুচু লাগে, মানে পেচাব লাগে, মুটিব লাগে মানে। তাৰপিছত এদিন আহি স্কুল গৈছে, ক্লাছত ইংলিছ ক্লাছ, ইংলিছ ক্লাছত তাৰ ফটককৈ চুচু লাগিলে। মেমক গৈ কৈছে বোলে, বাইদেউ বাইদেউ মোৰ বোলে চুচু লাগিছে। হয়তো ইংলিছৰ ক্লাছ হয়, ইংলিছত কওঁ বোলে, নাই তাৰ ৰ'বলৈ সময় নাই, ধৰি মেলি পটাপট পলালে মানে। তাৰপিছত আহি গ'ল হিন্দী ক্লাছ, হাঁ, হিন্দী ক্লাছত আকৌ কৈছে মানে, মে আই গ' আউট মেম, কৈছে মেমে কৈছে, আৰে এইটো হিন্দী ক্লাছ হয়, তই বোলে হিন্দীত ক'ব নোৱাৰি, বোলে ইংলিছত কৈছে যে, বোলে নাই তাৰ ৰ'বলৈ সময় নাই বেছি, আৰু দ্বিতীয়বাৰ ক'বলৈ পটাপট পলাই আকৌ মানে পেচাবলৈ দেৰি হৈ গ'লে, তাৰ পেনে চেনে যাবগৈ। তাৰপিছত আহি গ'ল অসমীয়া ক্লাছ, অসমীয়া ক্লাছত সি গৈ মেমক কৈছে আৰু মানে, বাইদেউ বাইদেউ মেম মেম মেৰা মানে চুচু লাগা ৰাহা হে বোলে, মে বাহাৰ যা চাকটা হওঁ, এনেকৈ কৈছে আৰু অসমীয়া ক্লাছত। অসমীয়া মেমজনীয়ে কৈছে, আৰে এইটো অসমীয়া ক্লাছ, তই হিন্দীত ক'বলৈ আহিছ যে, বোলে অসমীয়াত ক, নাই তাৰ বেচা ৰ'বলৈ সময়ে নাই, সি মানে একদম পেনে চেনে যাবগৈতো, পটাপট পলালে বাহিৰলৈ। তাৰপিছত আহি গ'ল কম্পিউটাৰ ছাৰ, কম্পিউটাৰ ছাৰক গৈ মানে সি কৈছেগৈ, ছাৰ মই বাহিৰত যাব পাৰোঁনে বোলে, কম্পিউটাৰ ছাৰ উঠিলে খং, আৰে এইটো কম্পিউটাৰ ক্লাছ হয় বোলে, তই অসমীয়াত কৈছ যে, বোলে কম্পিউটাৰ ভাষাত ক বোলে। সি তেতিয়া কৈছে, www.susu.com ছাৰ। এইটো পোৱালিৰ কাহিনী। ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰিব চেনেলটো। ধন্যবাদ।